সোঁফালে বিজেপি জিন্দাবাদ, বাওঁফালে কংগ্ৰেছ জিন্দাবাদ। মাজত আবদ্ধ ৰোজলিনা তিৰ্কী। কাজিৰঙাৰ কংগ্ৰেছ প্ৰাৰ্থী ৰোজলিনা তিৰ্কীৰ সৈতে ৰৈ যাবলৈ বাধ্য হল ৰূপহীহাটৰ বিধায়ক নুৰুল হুদা। নগাঁৱৰ শাল পৰাৰ দৃশ্য এয়া। বছৰেকৰ বিহুৰ দিনা দুটা সমষ্টিত প্ৰচাৰৰ বাবে ওলাই আহিছিল নুৰুল হুদা। কাজিৰঙাত ৰোজলিনা তিৰ্কী আৰু নগাঁৱত প্ৰদ্যুৎ বৰদলৈ। প্ৰথমে ৰোজলিনাক সংগ দিওঁতেই সংখ্যালঘু লোকে পহু খেদা দিলে হুদাক। বিজেপিৰ বেনাৰ পোষ্টাৰ লৈ কংগ্ৰেছ মুৰ্দাবাদ ধ্বনি দিয়া সংখ্যালঘু লোকৰ কাষত ৰৈ দিবলৈ বাধ্য হল কংগ্ৰেছৰ নেতা দুগৰাকী। তেতিয়াই কংগ্ৰেছৰ সমৰ্থনত জয়ধ্বনি দিবলৈ ললে আন একাংশই। অৱশেষত মুৰ্দাবাদ আৰু জিন্দাবাদ ধ্বনিৰ মাজত ৰৈ থকা গাড়ীৰ খিৰিকেৰে ভোটাৰলৈ হাত জোকাৰি বিদায় ললে কাজিৰঙাৰ কংগ্ৰেছ প্ৰাৰ্থী ৰোজলিনা তিৰ্কীয়ে। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।